ওচৰ চাপিবই লাগিব। ৰাইজে হৈছে আমাৰ গণতন্ত্ৰৰ মূল শক্তি আৰু জনতা জনাৰ্দন, গতিকে নিৰ্বাচনৰ সময়ত ৰাইজৰ ওচৰ চাপিবও লাগিব, নিৰ্বাচনৰ পিছতো থাকিব লাগিব। গতিকে ৰাইজৰ এটা আগ্ৰহ থাকে প্ৰাৰ্থীজনক এবাৰ ওচৰৰ পৰা চাওঁ, বহুত কিবা কানি প্ৰাৰ্থীজনৰ পৰা অপেক্ষা কৰি নহয় একবাৰ ভোট দিয়া মানুহজন চাওঁ, এনেধৰণৰ এটা মানুহৰ মনৰ ইচ্ছা থাকে। আৰু যিহেতু তামোলপুৰ সমষ্টি নতুনকৈ মোৰ এই সংসদীয় সমষ্টিত অন্তৰ্ভুক্ত হৈছে, গতিকে এই অঞ্চলৰ ৰাইজৰ এটা বিশেষ এটা আহ্বান আছিল যে যিমান পাৰি সিমান মানে সভা সমিতিবিলাকত আহি ৰাইজৰ লগত মত বিনিময় কৰিব লাগে, কথা বতৰা পাতিব লাগে। আজিও আমি আমাৰ তামোলপুৰ সমষ্টিৰ আমাৰ বাগানপাৰা, আমাৰ এইফালে দৰঙাজুলি ইত্যাদি বিভিন্ন অঞ্চলত ইয়াৰ পিছত গৈবাৰী সভা আছে, কেইবাটাও আমি এম চি এল এ সমষ্টিত আমি সভা কৰিছোঁ। ৰাইজৰ বিপুল এটা সঁহাৰি, এটা ব্যাপক জনসমৰ্থন আমি দেখিবলৈ পাইছোঁ। হিলদোল ভাঙি ৰাইজ ওলাই আহিছে, সকলোৰে মুখত সকলোৰে ওঠত এটাই ভাষা, আকৌ এবাৰ মোদী চৰকাৰ। গতিকে মোদী ডাঙৰীয়াৰ প্ৰতি ৰাইজৰ আস্থা বাঢ়িছে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি ৰাইজৰ বিশ্বাস বাঢ়িছে, আৰু সৰ্বমুঠ উন্নয়নৰ যিটো ৰাজনীতি, ভেদাভেদ পৰিহাৰ কৰি উন্নয়নৰ যিটো ৰাজনীতি, এই ৰাজনীতিক সকলোৱে আজি আঁকোৱালি লৈছে আৰু এই উন্নয়নৰ ৰাজনীতিক তেওঁলোকে নিজ চকুৰে দেখিবলৈ পাইছে। ৰাস্তা বনাইছে, হস্পিটেল বনাইছে, মেডিকেল কলেজ বনাইছে, স্কুল বনাইছে, যিমান অঞ্চলত কোনোবাই কৃষক সন্মান নিধি পাইছে, কোনোবাই প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ পাইছে, কোনোবাই খোৱা পানী পাইছে, কোনোবা মহিলা নাৰী শক্তিয়ে আজি মুখ্যমন্ত্ৰী মহিলা উদ্দীপনা আঁচনি লাভ পাইছে, যুৱ শক্তিয়ে আজি বিভিন্ন আঁচনি পাইছে, মুদ্ৰা লোন পাইছে। গতিকে সামগ্ৰিকভাৱে সৰ্বস্তৰৰ জনতাক স্পৰ্শ কৰিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উন্নয়নৰ ৰাজনীতিয়ে। গতিকে সেইকাৰণে সকলোৱে আকৌ উন্নয়ন বিচাৰিছে।